মানে ৰাতি পুৱাই পুৱাই যিখিনি ভাল লাগে মানে ফুলতুলি এই বহুলপুৰ পাহাৰত আহি কিনে, তো সেইকাৰণে বহুলপুৰ পাহাৰত বহুত মানুহ আহে। গুড মৰ্ণিং গাইজ, আৰু আজি গৈ আছোঁ ৰাতিপুৱাই পুৱাই, তো দেখিব পাৰিছে একদম এন্ধাৰ এন্ধাৰে আছে, তো অলপ অলপ পোহৰ হৈ আছে। তো আজি গৈ আছোঁ বহুলপুৰ চাৰবাৰীত, আৰু তাতে বিসীমাৰ মানে ফুল তুলিব গৈ আছোঁ। তো ৰাতিপুৱাই পুৱাই বহুত একদম বহুত বেছি ভাল লাগি আছে, তো চাই থাকক আৰু ৰাতিপুৱাই পুৱাই আজি পাহাৰত উঠিম আৰু কি কি ফুল পাওঁ নেপাওঁ চ আপোনালোকক দেখুৱাম। তো মই যাই আছোঁ আৰু ৰাতিপুৱা মানে 4টা বজাতে উঠিছোঁ, বাট মানে অলপমান পোহৰ হ'ব দিছোঁ, তো তথাপিও এন্ধাৰ এন্ধাৰে আছে। আৰু মানে কুকুৰ ফুকি আছে, ভাবিছে এই ৰাতিপুৱা কোন গৈ আছে। আৰু ইফালে দেখিছে মৃণাল, তাৰপিছত এটা প্ৰভাত, তাৰপিছত চলেঞ্চা, তো আমি তিনিজনে গৈ আছোঁ, তিনিজনে মই ধৰা 4জন। আৰু ইফালে দেখিব পাৰিছে একদম মানে গাড়ী ঠাৰী চাইছেগৈ গাড়ী, তাৰপিছত আৰু অলপমান গ'লে দেখিব পাৰিছে এয়া ইয়াতে মানে গাড়ীৰ পাৰ্কিং কৰিছে, চাওক গাড়ী কিমান। আৰু আমাৰ চাইকেলকেইটা ইয়াতে পাৰ্কিং কৰোঁ, তাৰপিছত ওপৰত উঠিব লাগে। আৰু ফাইনেলি আহি পালোঁ আৰু এতিয়া মানে ওপৰত উঠিম আৰু চাই থাকক সেইকলৈকে। এতিয়া হাতত মোনা ঠোনা লৈ কিনে উঠি আছোঁ একদম পাহাৰৰ ওপৰত, তো ওপৰত উঠোঁ কি কি ফুল পাওঁ নহ'ব, তো চাই থাকক চাই থাকক। আৰু ইফালে দেখিছে আমি মানে 4জনে গৈ আছোঁ এতিয়া পাহাৰৰ ওপৰত, আৰু আছে বহুত মানুহ আছে, বাট আমি 4জন মানে একলগাইছোঁ, তো উঠি আছোঁ আৰু এতিয়া উঠি আছোঁ একদম ওপৰত। তো বহুত বেছি হৰণা লাগি আছে, আগত লাগি আছে, উঠিব লাগে আৰু বহুত দূৰ ওপৰত এনেকৈ যাইছোঁ আৰু ফুল মানে এটাও দেখা পোৱা নাই। তো দেখা পাইছোঁ পাইছোঁ দুটা ইয়াতে আছে, তো এই দুটাও প্ৰথমতে চিঙাই লওঁ ওপৰত আছে। দে এটেণ্ডিং ল আৰু ফুৰিব যাব লাগিব না, হা মৃণাল। তো ইয়াতে এটা আছে দেখিছে আমাৰ চেলেঞ্জ হাৰিবাৰ অৱস্থা বেয়া, এলাই অৱস্থা বেয়া হ'লে কেনেকৈ হ'ব, ফুৰিব যাব লাগিব না আৰু নোৱাৰি। কমৰ বিষ আছে নেকি, এইফালে কমৰ বিষ উঠি গ'ল বোলে এবাৰ ধৰিছে। তো বিশিবাৰ ফুল তুলি আছোঁ আৰু বিশটা জাতীয় মানে এনেকুৱা বস্তু লাগে, তো ফুল লাগে কাটৰি ফুল, তাৰপিছত ডেৰলাপাট আৰু বহুত কিবা কিনি আছে চাই থাকক। আৰু আৰু গুৰু বিহু আছে যোৱাকালি, তো ফুল ধামাকা হ'ব, কালি ভিডিঅ'টো বনাব চেষ্টা কৰিম। তো চাই থাকক আৰু একদম মানে পাহাৰৰ ওপৰত আহি আছোঁ, তো ৰাতিপুৱা একদম কোনেও আহি পোৱা নাই এতিয়ালৈকে, তো আমি চাৰিজনে একদম ওপৰত বহুত বেছি ভাগৰ লাগিছে। তো সেয়া দেখিছে এইবিলাক ফুল বিহুৰ ফুল ভিডিঅ' চাব বিচাৰিলে, তো চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰক আৰু লগতে বেল আইকনটো বজাই দিয়ক, তেতিয়াহ'লে নতুন নতুন ভিডিঅ'ৰ আপডেটবোৰ পাই থাকিব। চ' এতিয়া ফুল তোলোঁ আৰু দেখিছে মোৰ হাতত আছে একদম কাটৰি ফুল দুজোপা, তো আৰু তুলি আছোঁ। তো ইয়া কাটৰি ফুল আৰু এতিয়া মানে আৰু বহুত কিবাকিনি উঠাবলগীয়া আছে, তো উঠাই আছোঁ লাহে লাহেকৈ। ফুল উঠোৱা হৈ গ'ল দেখিছে, পূৰা এক মোনা ফুল উঠালোঁ মানে দাদাহঁতক দিব লাগিব। তো এতিয়া নামি আছোঁ আৰু পাহাৰৰ পৰা, আৰু এতিয়া যাই আছোঁ আৰু বাকী বস্তুবিলাক উঠাবলৈ, তো চেলাও লাগে, তাৰপিছত নাকদনা আৰু চাই থাকক আৰু। তো এতিয়া পাহাৰৰ পৰা নামো জলদি জলদি। আৰু ইফালে দেখিছে ইফালে দুজন মানে পূৰা চেলফি উঠিব এতিয়া পাহাৰৰ উঠোঁতে ইমান গাড়ী নাছিলে, বাট এতিয়া চাওক কিমান গাড়ী আহিছে আৰু কিমান মানুহ হৈছে, তো গাড়ী দেখি গম পাইছে চাগে। তো আৰু গৈ আছে, আহি আছে, গৈ আছে এনেকৈ, তো দেখিছে তলত নামিলোঁ আৰু ইফালে মানে গুড্ডি ভাষা দেখিছে, এয়া গুড্ডি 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 ভাষা, তো গুড্ডি ভাষা লাগে, তো আৰু চিঙাইছোঁ আৰু কি কি লাগে গতিকে এতিয়া মানে গুড্ডি ভাষা চিঙাই আছোঁ, গছতো উঠিব নোৱাৰোঁ, তো যিবিলাক নামাত আছে মানে সেইগিলানে লৈ আছোঁ আৰু। তো এনেকৈ গুড্ডি ভাষা আহিলা দেখিছে, তো চিঙাই আছোঁ আৰু আৰু এইফালে আছে চাগে। তো মানে ৰাতিপুৱাই পুৱাই যিখিনি ভাল লাগে মানে ফুলতুলি এই বহুলপুৰ পাহাৰত আহি কিনে, তো সেইকাৰণে বহুলপুৰ পাহাৰত বহুত মানুহ আহে, তো ৰাতিপুৱাই পুৱাই মানে পাহাৰত উঠিব লাগে, তো বহুত বেছি এটা এক্সাইজ হয় ৰাতিপুৱাই আৰু ফুল তোলা আৰু মানে মানুহ বেছি গ'লে তো ভাল লাগে আৰু কিবা এটা। তো এতিয়া উঠাই আছোঁ আৰু এতিয়াহে যায় চাৰিব নাই নেকি, তো পিতুৱাই ভাই আহি গ'ল। আৰু ইফালে দেখিছে মানে ইয়াতে মানে সৰগ পূজা হয় বোলপুৰৰ মানে চাৰ্ভেৰ পৰা অলপ ভিতৰত গ'লে, তো এইটো ভিডিঅ' কালি পাব নেক্সট ভিডিঅ'ত, তো চাই দিয়ক আৰু এতিয়া যাব লাগে আৰু, তো যাব লাগে। অঁ এই হ'লগৈ নেকি, হ'লে নেকি
আৰু লও লও আৰু ইডল হল নিচিন্তাৰ গাছ মানে তো এই নিচিন্তা দেখিছে পাট গেলা তো এইবিলাক লৈ আছো এতিয়া তো হৈ গ'ল এতিয়া যাব লাগে আৰু তো গাইছ সব কিছু উঠোৱা হৈ গ'ল আৰু এতিয়া গৈ আছো খৰত খৰত আমাৰ খৰত আহি পালোঁ আৰু এইডাল যে দেখিছে এইডাল হ'ল মানে নিমৰ এডাল টান্ঠি তো এইডাল যে দাঁত নাজিলে হ'লে দাঁত পোকাই নাখায় তো আমাৰ ঠাই আছে মানে মেইন বস্তুটো তো নিচিন্তাৰ গছ তো দেখাই আছো সিহঁতক দিছোঁ চিঙাবা মানে নিচিন্তা সিঙাই আছে আৰু এইডালে লাগে মেইন বস্তু ঘূমি আছে নেকি নিচিন্তাৰ গছ দেখিছে এইডাল হ'ল মানে নিম গছৰ খাওঁ নিমৰ এডাল ডান্ঠি তো দেখিছে এইটো দি দাঁত মাজিলে তো দাঁত থাকিলে পোকাই নাখায় বিচিমাৰ দিনা এইটো আপোনালোকৰ দাঁত মাজি ট্ৰাই কৰিব পাৰে তো দাঁত যদি পোকাই খাইছে তো দাঁত একদম চিকচিকা হৈ যাব বিচিমাৰ দিনাখন আমি এনেকৈ ৰাতিপুৱা পুৱা মানে আমি ফুল তোলোঁ আৰু ফুল তোলোঁ এইবিলাক মানে আমি গৰু বিহুৰ দিনাখন সেইবিলাক মানে ঘৰত বাৰিণ্ডাত হওক বা বিভিন্ন জেগাত আমি লগাওঁ তো এনেকুৱাই নিয়ম চ' ফুল ফুল তুলিলোঁ এতিয়া ঘৰত আহিলোঁ চ' আৰু এতিয়া দাঁত মাজি কিনে দেখিছে দাঁতবিলাক একদম চিকচিকা হৈ গ'ল আৰু এনেকৈ দাঁত মাজিলে মানে নিম গছত দি তো এইটো পোকা দাঁতত কিছুমানৰ আছে দাঁতত পোকা খায় এনেকুৱা কৰিলে চ' আপোনালোকৰ দাঁতত পোকা নাখাব তো আপোনালোকে তাৰে কৰিব পাৰে আৰু গৰু বিহুৰ দিনা একদম ফুল থকা ধেমেকা কৰিম তো যোৱাকালি আছে তো গৰু বিহু আৰু ভিডিঅ' বনাবলৈ চেষ্টা কৰিম মানে তো আজিলৈ পাই পাই আৰু এনেকৈ ৰাতিপুৱা পাই ভিডিঅ' বনালোঁ তো যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিলৈ বাই